জোৰ জোৰ মলয়াই মোৰ চুমি যায় আজি গোপন ভাষাৰে কি জানো কয়। মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, অন্য এটা নতুন ভিডিঅ'ৰ সৈতে মই পুনৰবাৰ তোমালোকক মোৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ আৰু আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ক্লাছ 7ৰ ইংৰাজী কিতাপৰ লেসন নম্বৰ 4 যাৰ নাম হৈছে কাইণ্ডনেছ, অৰ্থাৎ যাক অসমীয়াত কোৱা হয় দয়া। পোনপ্ৰথমে এই বক্সত দিয়া কথাখিনি এবাৰ চাই লওঁ আহাচোন। ডু ইউ হেভ পিপল কামিং টু ইয়ৰ হাউচ টু চেল ডিফাৰেণ্ট থিংছ? তোমালোকৰ ঘৰলৈ কেতিয়াবা বিভিন্ন ধৰণৰ বস্তু বা সামগ্ৰী বিক্ৰী কৰিবলৈ ব্যক্তি আহেনি? অৰ্থাৎ কাপোৰ বা বাচন বৰ্তন এনেধৰণৰ কিছুমান বস্তু বিক্ৰী কৰিবৰ বাবে তোমালোকৰ ঘৰলৈ কেতিয়াবা বেপাৰীসকল আহেনি? ইন গ্ৰুপছ, শ্বেয়াৰ ইয়ৰ এক্সপেৰিয়েঞ্চেছ অফ হাউ ইউ ফিল এবাউট ছাচ পিপল। ডু ইউ অফাৰ দেম টি? সেই ব্যক্তিসকল বা বেপাৰীসকল যেতিয়া তোমালোকৰ ঘৰলৈ আহে তেতিয়া তোমালোকৰ মনত কেনেধৰণৰ এক উদ্বিগ্নতাৰ ভাৱ সৃষ্টি হয় বা তোমালোকে কেনেধৰণৰ এক অভিজ্ঞতা লাভ কৰা সেই বিষয়ে তোমালোকে গ্ৰুপত আলোচনা কৰিব লাগে। ডু ইউ অফাৰ দেম টি? তোমালোকে তেওঁলোকক চাহ দিয়া নে? আপ্যায়নৰ বাবে তোমালোকে চাহ দিয়া নে? Here is a story about a family who was visited by 2 Kashmiri vendors and what happened between them. ইয়াত তোমালোকক এটা গল্প দিয়া হৈছে যিটো গল্পত এটা পৰিয়ালৰ বিষয়ে উল্লেখ আছে আৰু যিটো পৰিয়ালে এবাৰ দুজন কাশ্মীৰী ভেণ্ডাৰ্ছৰ সৈতে বা কাশ্মীৰী বেপাৰীৰ সৈতে মুখামুখি হৈছিল। গতিকে এই গোটেই কাহিনীটোৰ বিষয়ে আমি জানিবৰ বাবে আমি মূল পাঠটোলৈ আগবাঢ়ি যাওঁ আহা। Every year, when the rainy season comes to an end and winter is about to begin, Kashmiri vendors arrive at the city. প্ৰত্যেক বছৰে যেতিয়া বাৰিষা কাল শেষ হ'বলৈ ধৰে আৰু যেতিয়া ঠাণ্ডাৰ আগমন হয় তেতিয়াই কাশ্মীৰী ভেণ্ডাৰ্ছসকল বা কাশ্মীৰী বেপাৰীসকলে এই মহানগৰখনত প্ৰৱেশ কৰে। They travel around the city to sell their handcrafted shawls, purses, blankets and even carpets. তেওঁলোকে এই চিটিখন ভ্ৰমণ কৰি তেওঁলোকে নিজে হাতেৰে বনোৱা কিছুমান বস্তু ইয়াত বিক্ৰী কৰে, যেনে শ্বলছ, পাৰ্চেছ, ব্লেংকেটছ আৰু কাৰ্পেটছ। ইটছ এ হাৰ্ড লাইফ ফৰ দিজ ভেণ্ডাৰ্ছ। লেখকে উল্লেখ কৰিছে যে তেওঁলোকৰ এই জীৱন পৰিক্ৰমাটো যথেষ্ট কষ্টকৰ। Their hardship doesn't end with their long journey from Kashmir to the city. কাশ্মীৰৰ পৰা এই মহানগৰখনলৈকে তেওঁলোকে কৰা এই যাত্ৰাটো লেখকৰ মতে কোনো ধৰণৰ কষ্টই নহয়। কি কাৰণে কষ্ট নহয় বুলি কৈছে? ইনফেক্ট ইট ইজ জাষ্ট দ্য বিগিনিং। দৰাচলতে এয়া হৈছে তেওঁলোকৰ বাবে এক আৰম্ভণিহে, অৰ্থাৎ ইয়াতকৈও তেওঁলোকৰ বহুত বেছি কষ্ট আছে। দে ষ্টে এট চিপ হোটেলছ এণ্ড ৰোম এৰাউণ্ড দ্য চিটি ষ্ট্ৰীটছ অল ডে। তেওঁলোকে খুব সস্তীয়া বা কম দামী হোটেলত থাকে আৰু মহানগৰৰ ৰাস্তাবোৰত গোটেই দিনটো ঘূৰি ফুৰে। দে আৰ বেণ্ড উইথ দ্য লোড অন দেয়াৰ বেগছ। তেওঁলোকৰ পিঠিত থকা এই বোজাটোৰ বাবে তেওঁলোকৰ কঁকাল বেকা হৈ যায়। শ্বাউটিং দেয়াৰ ৱেৰ দে লুক ফৰ বায়াৰ্ছ। তেওঁলোকে এই সামগ্ৰীবোৰ বিক্ৰী কৰিবৰ বাবে ক্ৰেতাৰ সন্ধানত গোটেই বাটটো চিঞৰি চিঞৰি থাকে। I would have never known all this if it were not for a chance meeting with a couple of Kashmiri vendors at my brother-in-law's house. লেখকে উল্লেখ কৰিছে যে মই এই সকলোবোৰ কথা জানিব নোৱাৰিলোহেঁতেন যদিহে মই মোৰ ভিনদেউৰ ঘৰত এই কাশ্মীৰী ভেণ্ডাৰ্ছ দুজনক লগ নাপালোহেঁতেন। We were seated in my brother-in-law's veranda when 2 Kashmiri vendors who looked like father and son came in. সেই সময়ত আমি ভিনদেউহঁতৰ বাৰাণ্ডাত বহি আছিলোঁ আৰু তেতিয়া দুজন কাশ্মীৰী বেপাৰী তেওঁলোকৰ ঘৰলৈ সোমাই গ'ল যাক দেখিবলৈ পিতা পুত্ৰৰ দৰে লাগিছিল। The younger man carried a bundle on his back while the other, frail and old, called attention to their wares in a sufficiently loud voice, Kashmiri shawls, Kashmiri shawls. যিজন দেখাত ডেকা আছিল তেওঁ পিঠিত এটা বাণ্ডল লৈ আহিছিল আৰু যিজন দেখাত বৃদ্ধ আছিল তেওঁ কাশ্মীৰী শ্বল বুলি ডাঙৰ ডাঙৰকৈ চিঞৰি আহিছিল। I was surprised when my brother-in-law called the vendors in. মই আচৰিত হৈছিলোঁ যেতিয়া মোৰ ভিনদেউৱে সেই ভেণ্ডৰসকলক ভিতৰলৈ মাতিছিল। I was sure that he needed nothing from them, but he began examining their shawls and short jackets. মই নিশ্চিত আছিলোঁ যে ভিনদেউক তেওঁলোকৰ পৰা একো নালাগে, কিন্তু তথাপিও তেওঁ সেই ভেণ্ডৰসকলে অনা শ্বলছ আৰু জেকেটবোৰ বাৰে বাৰে পৰীক্ষা কৰি আছিল। His wife, my sister, who was in the kitchen, got busy making tea. তেখেতৰ পত্নী অৰ্থাৎ মোৰ বাইদেৱে পাকঘৰত চাহ বনোৱাত ব্যস্ত আছিল। She knew that her husband would not buy anything from vendors. তাই জানিছিলে যে তাইৰ স্বামীয়ে সেই ভেণ্ডৰসকলৰ পৰা একো বস্তু নিকিনে। I felt sorry for them. মোৰ তেওঁলোকৰ বাবে বেয়া লাগিল। When my brother-in-law asked me to buy something, I politely declined. যেতিয়া ভিনদেউৱে মোক কিবা ল'বৰ বাবে কৈছিল তেতিয়া মই নম্ৰভাৱে ক'লোঁ যে মোক একো নালাগে।
He then started chatting with the vendors about their families and their homeland. তাৰ পাছত তেওঁ এই ভেণ্ডৰসকলৰ সৈতে তেওঁলোকৰ ঘৰ ক'ত বা তেওঁলোকৰ পৰিয়ালত কোন কোন আছে এই বিষয়ে কথা পাতিবলৈ ধৰিলে। As they narrated the details of their different lives, I felt sad and guilty at being a party to such behavior. ভেণ্ডৰসকলে নিজৰ জীৱন সম্পৰ্কে বৰ্ণনা দি আছিল আৰু সেইবোৰ শুনাৰ পাছত লেখকৰ যথেষ্ট বেয়া লাগিছিল কাৰণ সেই সময়ত তেওঁ সেই পাৰ্টিটোৰ মাজৰে এজন আছিল। But my brother-in-law suddenly called out to his wife and asked her to serve the visitors something to eat since they would be hungry. কিন্তু হঠাতে মোৰ ভিনদেউৱে তেখেতৰ পত্নী অৰ্থাৎ মোৰ বাইদেউক মাতিলে আৰু এই ভেণ্ডৰসকলক খোৱাবৰ বাবে আহাৰ প্ৰস্তুত কৰিবলৈ ক'লে। She quickly bought some food into the veranda. তাই বাৰাণ্ডালৈ কিছুমান খোৱা বস্তু লৈ আহিল। The vendors hesitated initially but agreed to eat when my brother-in-law insisted. প্ৰথম অৱস্থাত তেওঁলোকে খাবলৈ ইচ্ছা প্ৰকাশ কৰা নাছিল যদিও ভিনদেউৱে যথেষ্ট জোৰ কৰাৰ বাবে তেওঁলোকে খাবলৈ সন্মত হ'ল। After a hearty meal, they left, promising to bring better things next year. খোৱাৰ শেষত তেওঁলোকে আমাৰ পৰা বিদায় ল'লে আৰু নেক্সট ইয়েৰত তেওঁলোকে ইয়াতকৈও ভাল বস্তু আনিম বুলি আমাক কথা দি গ'ল। It was then that my brother-in-law spoke to me. I am well aware of the hardships faced by these Kashmiri vendors, he said, as I looked at him, still confused. ইয়াৰ পাছত ভিনদেউৱে মোক কৈছিল যে মই এই কাশ্মীৰী ভেণ্ডৰসকলৰ কষ্ট বিষয়ে ভালদৰে বুজো। যদিও তেখেতে তেনেদৰে কৈছিল মই তথাপিও কনফিউজ আছিলোঁ। They eat in the morning and spend the rest of the day roaming around the city on food, hungry and thirsty. তেওঁলোকে ৰাতিপুৱা আহাৰ গ্ৰহণ কৰে আৰু গোটেই দিনটো ভোকে পিয়াহে মহানগৰৰ ৰাস্তাত তেওঁলোকৰ বস্তুবোৰ বিক্ৰী কৰিবৰ বাবে ঘূৰি ফুৰে। When I saw them, I wanted to offer them food. মই যেতিয়াই দেখিছিলোঁ তেতিয়াই তেওঁলোকক আহাৰ দিবৰ বাবে বিচাৰিছিলোঁ। But they have their pride. কিন্তু তেওঁলোকৰো এটা সন্মান আছে। They would never accept anything unless I pretended I was interested in their wares. So I had to make the offer of the food look unplanned. ভিনদেউৱে মোক কৈছিল যে তেওঁলোকে এই আহাৰ গ্ৰহণ নকৰিলেহেঁতেন যদিহে মই তেওঁলোকৰ এই বস্তুবোৰ চোৱাৰ অভিনয় নকৰিলোহেঁতেন। গতিকে তেনেকৈ মই কোনো প্লেন নোহোৱা নিচিনাকৈ তেওঁলোকক আহাৰ যোগান ধৰোঁ। আচলতে ইও এটা মোৰ প্লেনেই হয়। আশা কৰোঁ তোমালোকে পাঠটো ভালদৰে বুজি পালা আৰু যদি ভিডিঅ'টো ভাল পালা তেন্তে প্লিজ লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিবা আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা। থেংক ইউ।